BTR tourist bipharni santamni habaparijong lajanai motorcycle rallya manas hagranasim soibai dawbayarikfarkau mohi hanai are bodolen tourism kau gosar hanaini thankijong BTR ni tourist bipana monse hanjani motorcycle rally habapari ladang thangnai sankali bereli hanjia jagainani sokrosila mohamaya baidi anchalaw dawbainai thangnai manayaw hayungari manas hagramasim monphiye bebadina dinai arabaw hayungari manas hagramani phrai jagaina bogamathi janane bairobkhondosim dawbaigan bike rally hanjaya mokonagarangdi bike rally ni hanjakona deidendang BTR ni tourist bipanni em dharmanarayan dasa je mor uddegot ami eta bike rally ulaisu joakali ami bike rally arambho korisu BTC secretary opora তারপর আরম্ভ করি আমি চক্রশিলা ওয়াইল্ডলাইফ সেঞ্চুরি মহামায়া টেম্পল তারপর রায়মনা হই আজি আমি জোয়াকালি রাতে আমি মানস আহি পাইছোহি তো মানসর পৰা আমি আজি বগামাটি ভৈরবকুণ্ড বিটিসি যিখিনি আমাৰ টুরিস্ট স্পট আছে গুডখিনি স্পট আমি কভার করিম মেইন উদ্দেশ্য হল যে বিটিসি আমাৰ পিস গ্রিন আৰু স্মার্ট বিটিসি আমি বনাবলৈ বিচাৰি আছো আৰু বিটিসি টুরিজম টু আপোনালোকে জানে এটো ইষ্টার্ন ডুয়ার্স বুলি কও তো আমার এই ডুয়ার সেক্টরটো বিশেষকৈ আমার ভুটান ফুটহিলসত খুব ধুনিয়া আমার জায়গা হয় আমার দুটা ন্যাশনাল পার্ক দুটা ওয়াইল্ডলাইফ সেঞ্চুরি বিটিসিত আছে তো টুরিস্ট সকলক অ্যাট্রাক্ট করিবৰ কাৰণে আমি বাইক ৰেলিটো ওলাইছো আৰু বাইক ৰেলিটো আমার একদম জমদুৱাৰৰ পৰা লৈ ভৈৰৱকুণ্ডলৈ গোটেই বিটিসি চাৰিটা ডিষ্ট্ৰিক্ট আমি কভাৰ কৰিছো কভাৰ কৰিবলৈ গৈ আছো তো আমি ভাবো যে আগন্তুক দিনত আমার এই বাইক ৰেলিটো এটা ডাঙৰ এটা প্ৰমোশন হ'ব বহুতখিনি আমার বিভিন্ন জায়গার পৰা বাইকার সকল আহিছে গুৱাহাটীৰ পৰা আহিছে বিভিন্ন ঠাইৰ পৰা আহিছে তো তেওঁলোকৰ লগত আমি গোটেই বাইক ৰেলিটো আমি ওলাইছো আৰু আমি গোটেইখিনি স্পট আমি কভাৰ কৰিম যাতে আমার আগন্তুক দিনত বিটিসিত আমার টুরিজমটো আমি প্ৰমোট হয় কেইদিনৰ কাৰণে ওলাইছে এটো আমার তিনিদিনীয়া প্ৰগ্ৰাম হয় যোৱাকালি এদিন গ'ল আজি ছেকেণ্ড ডে হয় আৰু থাৰ্ড ডে আমি ভৈৰৱকুণ্ডত আমি বাইক ৰেলিটো হেক কৰিম আৰম্ভ ক'ত কৰিছো আৰম্ভ আমি বিটিসি ছেক্ৰেটাৰীৰ পৰা আৰম্ভ কৰিছো তাতে আমি চক্ৰশিলা ৱাইল্ডলাইফ সেঞ্চুৰি আমি গৈছো তাৰপিছত আমি মহামায়া টেম্পল গৈছোঁ তো এনেকুৱা আমাৰ যিমানখিনি টুৰিষ্ট স্পট আছে বিভিন্ন স্পটখিনি আমি কভাৰ কৰি আছোঁ হেক ক'ত হ'ব হেক ভৈৰৱকুণ্ডত হ'ব মটৰচাইকেল গ্ৰাহকসকললৈ এটা ভাল খবৰ বাজাজ মটৰচাইকেলে আনিছে বহুমূলীয়া অফাৰ বাজাজ মটৰচাইকেল চলাই ভাল পোৱা গ্ৰাহকসকলৰ সুবিধাৰ্থে দাওখাৰু অট' এজেঞ্চিয়ে লৈ আনিছে মেগালুন আৰু এক্সেঞ্চ মেলা অহা 22-23 আৰু 24 মাৰ্চত বডোলেন গেষ্ট হাউচৰ সমীপত অনুষ্ঠিত হ'ব এই মেগালুন আৰু এক্সেঞ্চ মেলা ইয়াত বাইক আৰু স্কুটি এক্সেঞ্চ কৰাৰ সুবিধা উপলব্ধ হ'ব লগতে এক্সেঞ্চ কৰা গ্ৰাহকসকলৰ বাবে বনাস থাকিব ক্ৰেতাসকলক বিনামূলীয়া হেলমেট প্ৰদান কৰা হ'ব আৰু বহু কম মূল্যৰ ডাউন পে'মেণ্টেৰে ল'ব পাৰিব বাইক